কেতিয়াবা অফিচত দুই তিনিটালৈ পাৰ্চেল আহি যায়। দাদাবোৰ ইমানেই চিনাকি হৈ গৈছে যে নিজে ধুনীয়াকৈ আহি দি থৈ যায়, মই কাম কৰি থাকিলে ফোনেই নকৰে। এয়া যেনিবা ওলাই আহিছোঁ এজন দাদালে, ভাগ্যে সেইদিনা ডাঙৰ বেগটো নিছিলোঁ, মোৰ বেগটো একদম পেটুলি হৈ গ'ল চাওকচোন, তথাপি নোজোৰে, কিটচেনৰ পৰা এয়া পলিথিন বিচাৰি পেলাই লৈ পেলাই এনেদৰে আহিছোঁ আৰু। মোৰ এটা অভ্যাস আছে যে মই ক'লা ফুটৱেৰ একেবাৰে ভাল নাপাওঁ, মই অনলি গ্ৰে, হোৱাইট আৰু পিচ কালাৰৰ ফুটৱেৰ ভাল পাওঁ আৰু মোৰ সেইবোৰ ফুটৱেৰ দিয়ে ভৰ্তি। আমাক ডেইলি ইউজৰ কাৰণে বহুত চেণ্ডেল লাগে, গতিকে মই এনেদৰে অনলাইন পাৰ্চেছ কৰি দিওঁ আৰু এইকেইযোৰ যে ষ্ট্ৰীটত আৰামছে পাই যায়, কিন্তু মোৰ কিনিবলৈ যাবলৈ না মোৰ লগ আছে না মোৰ সময় আছে, গতিকে এনেদৰে দি। এয়া আছিলে বেলেগ এদিনৰ শ্বুট, মই চেণ্ডেল থকাৰ কাৰণে লগাই দিছোঁ। বিকিয়ে মই পিটপিটাই ফুৰিছিলোঁ হাৱাই চেণ্ডেল এযোৰ বিচাৰি, কিন্তু গৈ পেলাই আৰু এযোৰ চেণ্ডেল কিনিলোঁ। মানে ডেইলি ইউজত আমাক ইমানেই চেণ্ডেল আৰু কাপোৰ লাগে, গতিকে কিনি থকা যায়। আৰু এইযোৰ চেণ্ডেল যে মই অৰ্ডাৰ দিয়াই আছিল, গোটেই কেইযোৰে মিছোৰ পৰা প্ৰিপেইড অৰ্ডাৰ আছিল, 300ৰ ভিতৰতে আছিল, কিন্তু অহা নাছিল বা ডেলিভাৰ দেখাইছিল, কমপ্লেইন মাৰি দিওঁতে আহি গ'ল। যেনিবা কেনেকুৱা লাগিছে জনাব দেই, বাই।